দাদা নথকা জন্মদিনটো মানে বৰ ডাঙৰ কথা আমাৰ কাৰণে কি হব সেইদিনাহে গম পাম কি অনুভৱ কিন্তু দাদা নথকা জন্মদিনটো বৰ ডাঙৰ কথা আমাৰ কাৰণে ত দেখা যাওক সেই সময়ত আমি কি কৰিব পাৰো অসমত বিভিন্ন অনুষ্ঠান বিভিন্ন গোষ্ঠীয়ে চবেই তেওঁৰ উদযাপন কৰিবলৈ লৈছে দাদাৰ আমাৰ শান্তিৰ কাৰণে বিভিন্ন ধৰণে সেইখিনি দেখি খুব ভাল লাগিছে আমি ইয়াৰ পৰাই ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকলৈ ন্যায় প্ৰক্ৰিয়াটো এটা আছে ডিউৰেচন সেইমতে তেওঁলোকে প্ৰচেষ্টা আগবঢ়াই নিছে আৰু আমি সম্পূৰ্ণ আস্থা ৰাখিছো ন্যায় প্ৰচেষ্টাৰ ওপৰত ইনভেষ্টিগেটিং টিম হওক আমাৰ মুখ্যমন্ত্ৰী মহোদয় হওক আমাৰ সম্পূৰ্ণ আস্থা আছে আৰু আমি ভাবিছো ন্যায় পাব আৰু এনেকৈ আমি আশা ৰাখিছোঁ আস্থা ৰাখিছোঁ আৰু চাওঁ

যিহেতু কিতাপৰ ক্ষেত্ৰতো আমি বহুত গুৰুত্ব দিওঁ পঢ়া শুনা সেইটোও এটা চাগে মই ভাবিছো লাহে লাহে কৰিম আৰু গাঁৱে গাঁৱে মোবাইল লাইব্ৰেৰী যদি এনেকে বন্ধ দিনত নিব পাৰো লেলৰিটিছো কাৰণ মানুহখিনিৰ কাৰণে গুৱাহাটীত গৈ গৈ চিকিৎসা কৰাটো অলপ অসুবিধা সেইকাৰণে হেল্থ কেম্প আমি যিমান পাৰো সিমান আমি এটা গেপ দি দি কৰিবলৈ চেষ্টা কৰিম যাতে গোটেই গাঁৱৰ মানুহখিনিয়ে এই সুবিধাটো ইয়াতে পাই ঘৰৰ ওচৰতে পায় দাদা নথকা জন্মদিনটো এইটো মানে বৰ ডাঙৰ কথা আমাৰ কাৰণে কি হব সেইদিনাহে গম পাম কি অনুভৱ কিন্তু দাদা নথকা জন্মদিনটো মানে বৰ